Hi guys, MBR family ini nonton video loh, mau mau nih aku loke segotom jualan isu, aru aji video tuh awam mau kori isu, aru rati pua, sota bazar agote, hui utilu, utar pora, kor harilu, sotol harilu, baki, zibor, bahi, bason, botol nasil hebor, dulu, gad dulu, puja kori lu, sa kori lu, halu, tapi so rati pua, fat bona lu, kor safa kori lu, kor musilu, kapur kani dulu, babu fat kita kuai dulu, aru babu, olop gadu hal nohoi, aru কাপোৰ ধুলু বাচন জীব চাখোৱা ভাত খোৱা ওলাল সেইখিনি ধুলু এতিয়া সময় হ'ল এইখিনি কাম কৰাতে কৰাতে 10:30 আৰু এতিয়া ভিডিঅটো আৰম্ভ কৰিলো এতিয়া দুপৰীয়া সাজ বনাব লাগিব কিন্তু দুপৰীয়া সাজ বনাৰ আগতে মই যাব লাগিব বজাৰলৈ বজাৰত অলপ সময় কাৰণে যাম আৰু বজাৰৰ পৰা ঘৰুৱা কিছুমান বস্তু আনিবলগীয়া আছে দৈনন্দিন ব্যৱহাৰ যোগ্য সামগ্ৰী কিছুমান আনিবলগীয়া আছে আৰু সেই বস্তুসমূহ এতিয়া বজাৰত যাম আৰু মই লৈ আহিব লাগিব আৰু আহি দুপৰীয়া সাজ বনাম আৰু দুপৰীয়া সাজত কি কি বনাও নবনাও আপোনালোকৰ লগত নিশ্চয় শেয়াৰ কৰিম আৰু লৰাক অলপ সময়ৰ কাৰণে ঘৰত এৰি থৈ যাম যেহেতু বৰ্তমান পৰিস্থিতি বেয়া আৰু তাক লৈ যাব নোৱাৰি আজি গাটো অলপ বেয়া হৈ আছে আৰু অলপ সময়ৰ কাৰণে হি খেলি থাকিব ঘৰতে আৰু তাক এতিয়া এৰি যাম আমাৰ বাবু লাহে লাহে এতিয়া ডাঙৰ হৈছে নহয় আৰু অকলে থাকিব পাৰে এটো অকণমান সময় খেলি থাকিব আৰু মই এতিয়া ulai lo haru ulai bela atna loko lok pai asu hai hai babu hai hai koise de kintu eti atna loke bye bye ne dibo sampurna video tu sabo haru jodi bhal lage like eta koribo haru share koribo logote comment koribo haru eti leke ji hokole mo channel tu subscribe kora nai dekhat hokole jate channel tu subscribe kore aru khonta tu all koribo le na paibo khonta tu all koribo na paibo de আৰু এতিয়া ওলা হল আৰু এতিয়া গৈ আহো আৰু ইমান গৰম দিছে বাহিৰ যাবলৈও মন না যায় কিন্তু মন নগলো যেহেতু যাব লাগিব সেইবাবে গৈ আহো আৰু ৰদ দিছে দিয়ক কিন্তু বৰষুণ যাক নাহিলে ৰক্ষা বৰষুণ যাক আহিলে বহুত দিগদাৰ হৈ যাব গতিকে বৰষুণ যাকৰটো বৰ্তমান কোনো গেৰেণ্টি নহয় হৈছে কেতিয়া আহে কেতিয়া নাহে বতৰটো অলপ সময় আগতে ৰদ দিব অলপ পিছতে আৰু বৰষুণ আহিব এনেকুৱা হৈ আছে এইকেইদিন সেইকাৰণে ভাবিছোঁ ৰদ যিহেতু দিছে গৰম হ'ল এইখিনি সময়তে গৈ আহোঁ আৰু আহি পেলাই আপোনালোকক লগ পাম আৰু ল'ৰাৰ বাবে পানী খোৱা বস্তু এই সকলোবোৰ ৰুমত থৈ গৈছোঁ আৰু এতিয়ালে বেছি দেৰি নকৰোঁ কথা নাপাতোঁ আহি কথা পাতিম আকৌ এতিয়া গৈ আহোঁ ভালদৰে থাকিবা দেই ক'ত নলাবা হাই গাইছ এতিয়া ওলাই হ'ল যাবলৈ ওলাইছোঁ আৰু বাবুক যাবা নেকি নাযায় আৰু থাকিব অলপ সময় আৰু অলপ সময়ৰ কাৰণে এৰি থৈ যাম এতিয়া ওলাই ল'লোঁ আৰু এয়া বেগ চাবি সকলো লৈছোঁ আৰু তেতিয়াহ'লে এতিয়া আৰু কথা নাপাতোঁ পলম নকৰোঁ তেতিয়া এতিয়া গৈ আহোঁ আহি পেলাই আপোনালোকক পুনৰাই লগ পাম আৰু চাই থাকক ভিডিঅ'টো কণ্টিনিউ কৰি আপোনালোকে এতিয়া বাজিল 12:30 ঘৰত আহি পালোঁ আৰু বহুত গৰম গৰম ঠাণ্ডাৰ মাজেৰে এইদৰে দিনবোৰ অতিবাহিত হৈ আছে আৰু এয়া চিকেন আনিছোঁ আৰু এয়া বেগখনত আছে এয়া মিঠাতেল ৰিফাইন চাপাত পাপৰ অ' আৰ এছ আমুল আৰু চচ দালি চেনি যিবোৰ বস্তু লাগে ঘৰুৱা সামগ্ৰী সেইখিনি আনিলোঁ কেইদিনমানৰ কাৰণে আৰু বৰ্তমান যিমান সোনকালে আহিব নোখোজিছোঁ দোকানৰ পৰা কিন্তু গ্ৰচাৰী দোকানবিলাকতো বহুত ভিৰ হয় আৰু এজন এজনকৈ যিহেতু বস্তুবিলাক দিয়ে আৰু আলু পিঁয়াজ আনিলেতো বাচি বাচি আনিব লাগে সেইবাবে অলপ সময় যিমান সোনকালে আহিব নোখোজোঁ কিয় ল'ৰা ল'ৰিকৈ তথাপি অলপ সময় হ'লেও দেৰি হয় আৰু অহা যোৱা সময়খিনিতো লাগেই আৰু আমাৰ ঘৰৰ পৰা মাৰ্কেটখন 3 কিলোমিটাৰমান দূৰত হয় আৰু বাবু ধুনীয়াকৈ আছে তথাপি ঘৰটো অলপ লেতেৰা কৰিছে তথাপি একো নাই একলে যে সি থাকিব পাৰিছে সেইটো মোৰ বাবে বহুত ডাঙৰ কথা আৰু তাক মোবাইলটো দি গৈছিলোঁ মোবাইলটো অলপ সময়ৰ কাৰণে চাই আছিল তথাপি মনটো ভাল লাগি নাথাকে তাক এৰি গ'লোঁ কিবা কৰি আছে কিবা কৰি আছে অনবৰতে এটা চিন্তা খুলি খাই থাকে তথাপি ল'ৰালৈকৈ যিমান পাৰোঁ সোনকালে আহিলোঁ আৰু এতিয়া অলপ ৰেষ্ট লওঁ তাৰপিছত ড্ৰেছ পাতি চেঞ্জ কৰি ভাত বনোৱাত লাগোগৈ আৰু কি বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চাই থাকক আগলৈ ভিডিঅ'টো আৰু
lora gitu ya, mau kayak lupa pernah hol lahir lahir lora mau pani ani bisa tiap pani kayak sih. Aku bertemuan sama orang kinto, banyak bosture, banyak lo, dam bari kuisé, pasal itu mau banyak bari kuisé, tetapi begina, pol, aru, kol di letan ilu. Aru, ya nisu lokal sih kan, etiam, ikini bonam. Tada kote, ya tinggal papor, okonman, bhaji lo, aru etiam, sama kuisé, eta bhaji par, pol, aru, baburu je tu fuk lagi sih, aru. Kimanu lo alori kolim nanti pula, pula, sama pula, sahwar bisot, aru ekor, bostu kuah, kuah, nai. Aru moro buk lagi sih, hekane bhabilu, kekon man enakku apa pore bhaji lo, aru khailo, tar episode bhat bonoar lagu goi. Bortoman hamar bazarot kisu postu dam jotesto pori mane bari goi sih, jene dhorok mithatel, ifale dali, ibor postu dam bari goi sih, aru kisu man postu bara nai, jene dhorok seni nimok ibor postu bara nai, kintu dam bohut bari sih, bohu postu de dam bari goi sih, bortoman hamar, aru tar hamar tual bhabe kintu জীবৰ মানুহৰ ইনকাম ইনকাম খিনি বহু পৰিমাণে কমি আহিছে হেই কাৰণে হসা কৈ বহুত চিন্তনীয় বৰ্তমান কথা বহু পৰিমাণে আহি পৰিছে বৰ্তমান সময়ত এইফালে মাংখ বনাবৰ কাৰণে আলু পিয়াজ আদা নহৰু তেজপাত যিখিনি বস্তু লাগে হেখিনি সকলো জাজকৰ কৰি ললো আৰু কেৰাহিটো পাতি দি তেল গৰম হবলৈ দি একেলগে পিয়াজ আৰু আলুখিনি দি দিলো আৰু এতিয়া অলপ রঙচুয়া হওয়ালৈকে আলু আৰু পিয়াজ কিনে ফ্রাই কৰিম লগতে দি লৈছো নিমখ আৰু হালধি প্ৰয়োজন অনুসৰি আলু আৰু পিয়াজ কিনে অলপ রঙচুয়া হৈ ভাজা হোৱাৰ পিছত তাতে ৰেডি কৰি লৈ লোৱা মছলাৰ পেষ্ট কিনিও দি দিলো মছলাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিছিলো আদা নহৰু আৰু জিৰাৰ পেষ্ট আৰু তাৰ পিছত মছলাখিনি হৈতে অলপমান ভাজি ললো আৰু এতিয়া ইয়া দি লৈ লোঁ চিকেনখিনি আৰু এতিয়া গেছটো লো ফ্লেমত দি অলপ লাহেকৈ লৰাই লৰাই চিকেনখিনি ভাজি ল'ম মাংখিনি ভাজি থকা সময়ত মাঝে মাঝে ঢাকনিখন মাৰি দিও আৰু মাঝে মাঝে আটৰাই মাংখিনি হেতাৰে অলপ ভালদৰে লৰাই দিও আৰু এইদৰে ভাজতে ভাজতে মাংখিনি ভাজা হল তাৰ পিছত আৰু অকণমান পানী দিলো এতিয়া আৰু এতিয়া পানীখিনি শুকুৱালৈকে অলপ সময় আৰু ভাজিম তাৰ পিছত আৰু ইয়াত প্ৰয়োজন অনুসৰি যিমান আঞ্জাৰ কাৰণে পানী লাগে সেইখিনি পানী দি দিম আৰু এয়া আলুখিনিও সিজি আহিছে এতিয়া আঞ্জাৰ বাবে প্ৰয়োজন হোৱা পানীখিনি দি দিছো আৰু এতিয়া এইখিনি উতলিবলৈ দিম তাৰ পিছত অকণমান গৰম মছলা দি দিম আৰু আঞ্জাখন উতলি থকা সময়লৈকে কলহটোত পানী সুমুৱাই আনিলোঁ আৰু বাচন অলপমান ধুবলগীয়া আছিল সেই বাচনখিনিও এতিয়া ধুই ল'লোঁ আৰু এতিয়া সময় দুটা বাজি পাৰ হৈ গ'ল আৰু এতিয়া আঞ্জাখন খাবলৈ ৰেডি হৈ গ'ল আৰু অলপমান ঠাণ্ডা সময়লৈ দিছোঁ আৰু আজি যিহেতু গৰম সেইবাবে ভাতটো আজি মজিয়াতে ওলাই ল'লোঁ বাবু আৰু মই মজিয়াত বহি খাবলৈ আৰু এতিয়া সময় হৈছে 5:30 আৰু এতিয়া ধুই আছোঁ স্কুটি তেতিয়া স্কুটিখন যে ওলাই নিছিলোঁ স্কুটি খনৰ অৱস্থাটো একেবাৰে বোকা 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 হৈ গৈছিল আৰু এইখনৰ ধোৱাৰ পাল পৰিলে মূৰে আৰু সময় হৈছে 5:00 আৰু ভাত খোৱাতে বাচন বৰ্তনবোৰ ধুওঁতে 4:00 বাজি গ'ল তাৰপিছত অকণমান বৰষুণো আহিল আৰু এতিয়া স্কুটিখন ধুই আছোঁ কেৱল চলালেতো নহ'ব ধুব লাগিব নহয় জানো আৰু বোকা হৈ থাকিলেতো ভাল নালাগে সেইবাবে এতিয়া বোকাবোৰ আঁতৰাবলৈ চেষ্টা কৰিছোঁ আৰু নাজানো কেতিয়া স্কুটিখন আজি শুকাবনে নাই আৰু ৰিমজিমে ৰিমজিমে কিন্তু বৰষুণ দি আছে তাৰ মাজতে আৰু মই ধুই আছোঁ
এইখন ধুইছিলো হে মাত্ৰ জিকাই আছে এতিয়া আৰু এইখন উলালে ফুৰিবলৈ যাবলৈ আৰু বাবু আজি খোজকাঢ়ি যাবলৈ ইচ্ছা নকৰিলে সেইকাৰণে আজি স্কুটিখনলৈ যাম আৰু মোকো উঠোৱালে বাৰু আৰু এতিয়া অলপমান ফুৰি আহোঁ ওচৰতে আৰু মোৰ লগত আছে মৌচুমী হায়া জুপিতৰা আৰু বহুত আহিছে মানুহ দলংখনৰ ওপৰত আছে ফুৰিবলৈ আহিছে আৰু ময়ো আহিছোঁ অলপ ফুৰিবলৈ আৰু সঁচাকৈ বতাহজাক ধুনীয়া লাগিছে আৰু সুন্দৰ পৰিৱেশ আৰু এয়া পথাৰবিলাকত এতিয়া পানীয়ে ভৰি পৰিছে বৰষুণ যিহেতু দি আছে প্ৰতিদিনে এতিয়া আৰু সুন্দৰ সেউজীয়া পৰিৱেশ চাৰিওফালে আছে গছ গছনি ওচৰতে আছে পাহাৰ সেইকাৰণে ধুনীয়া লাগিছে পৰিৱেশটো আৰু সঁচাকৈ এনেকুৱা আবেলি সময়ত ঘৰৰ পৰা অলপ ওলাই আহিব পালে ফুৰিবলৈ ভাল লাগে মনটো আৰু আৰু এই আবেলিৰ সুন্দৰ বতাহজাকৰ আমেজ লৈ লৈ সকলোৱে মোবাইল চোৱা আৰু কথা পতাত ব্যস্ত এইদৰে আজি মই সম্পূৰ্ণ দিনটো পাৰ কৰিলোঁ আৰু ভিডিঅ'টো চাই লাইক কৰিব বুলি আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ জনাই ভিডিঅ'টো সামৰিলোঁ।